পুনৰবাৰ স্বাগতম জনাই যদি ডিজিটেল হয় ইউটিউব চেনেলটিলৈ তেতিয়াহ'লে মই আজি কথা পাতিম আপোনালোকৰ যদি আধাৰ কাৰ্ডখন নতুনকৈ বনাইছে বা আপোনালোকৰ যদি নতুনকৈ আপডেট দিছে তো আপোনালোকে আধাৰ কাৰ্ডখন আপোনাৰ আধাৰ কাৰ্ডখন একচেপ্ট হ'ল নে ৰিজেক্ট হ'ল কেনেকৈ চাব নিজৰ মোবাইলৰ সহায়ত সম্পূৰ্ণ প্ৰচেছটো মই দেখুৱাই দিম ভিডিঅ'টিৰ জৰিয়তে ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা ৰিকুৱেষ্ট কৰিব খোজোঁ যদি মোৰ চেনেলটো আপোনালোকৰ প্ৰথমবাৰৰ বাবে হৈছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু ন'টিফিকেশ্যন এটা দপাই দিব তেন্তে বলক মই দেৰি নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ পোনপ্ৰথমতে আপোনালোকে মোবাইল বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি দিব তো মই গুগল ব্ৰাউজাৰটো অ'পেন কৰি দিলোঁ এতিয়া মই চাৰ্চ বাৰত টাইপ কৰিম ইউ আই ডি এ আই তো মই ইউ আই ডি এ আই টাইপ কৰিলোঁ এতিয়া মই চাৰ্চ কৰি দিলোঁ চাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল ইয়াতে আপোনালোকে ইউ আই ডি এ আই এটা লিংক দেখিছে এই লিংকটোত ক্লিক কৰি দিব তো মই এই লিংকটোত ক্লিক কৰি দিলোঁ এই লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে নতুনকৈ এখন পেজ অ'পেন হ'ল তো ইয়াতে আপোনালোকে দেখিছে মাই আধাৰত ক্লিক কৰি দিব মায়ে আধাৰত ক্লিক কৰি দিয়াৰ লগে লগে চেক আধাৰ ষ্টেটাছত ক্লিক কৰি দিব তো মই চেক আধাৰ ষ্টেটাছত ক্লিক কৰি দিলোঁ তো চেক আধাৰ ষ্টেটাছত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা হৈ গ'ল এই পেজটো আপোনালোকে স্কুল ডাউন কৰি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে দেখিছে এনৰলমেণ্ট আইডিটো আপোনালোকক বহুৱাব লাগিব যিখন আপোনালোকৰ আধাৰ কাৰ্ডখন বনোৱা বনাব যাওঁতে একনলেজমেণ্ট ৰিচিপ্ট এখন দিয়ে তাত এনৰলমেণ্ট এটা আইডি থাকে সেই আইডিটো ইয়াতে বহুৱাই দিব লাগিব তাৰপিছত ইয়াতে আপোনালোকে দেখিছে টাইম টেবুলটো বহুৱাই দিব লাগিব যেতিয়া আপোনালোকে আধাৰ কাৰ্ডখন বনাব কৈছিল যিটো টাইমত একনলেজমেণ্ট ৰিচিপ্টখন পাইছিল সেই টাইমটো তাত দিয়া থাকে একন'লেজমেণ্ট ৰিচিপ্টখনত সেই একনলেজমেণ্ট ৰিচিপ্টখনত টাইমটো বহুৱাই দিব লাগিব তাৰপিছত আপোনালোকে কেপচা তলত এটা কেপচা দেখিছে তলত কেপচাটো বহুৱাই দিব লাগিব তো মই এতিয়া গোটেইখিনি বহুৱাই দিম তো মই এতিয়া এনৰলমেণ্ট আইডিটো বহুৱাই দিলোঁ তো আপোনালোকে এনৰলমেণ্ট আইডিটো বহুৱাই দিব তাৰপিছত মই ডেটটো বহুৱাই দিলোঁ দি আপোনালোকে টাইমটো মিলাই আপোনালোকে বহুৱাই দিব যিটো টাইম দিয়া থাকিব একনলেজমেণ্ট ৰিচিপ্টখনত তাৰপিছত আপোনালোকে কেপচাটো যেনেকৈ দিয়া থাকিব সেনেকৈ বহুৱাই দিব তো মই কেপচাটো যেনেকৈ দিয়া আছে সেনেকৈ বহুৱাই দিলোঁ দি আপোনালোকে চেক ষ্টেটাছত ক্লিক কৰি দিব চেক ষ্টেটাছত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে এনেকুৱা হৈ গ'ল ইয়ৰ এনৰলমেণ্ট ইজ ইন প্ৰচেছ মানে কি মোৰ আধাৰ কাৰ্ডখন বৰ্তমানলৈকে একচেপ্ট হোৱা নে ৰিজেক্ট হোৱা নাই মানে কি আধাৰ কাৰ্ড অফিচত মানে কি কামটো চলি আছে সেইকাৰণে ইয়ৰ এনৰলমেণ্ট ইজি প্ৰচেছ দেখুৱাইছে মানে কামটো চলি আছে তো যিহেতু মোৰ একচেপ্ট হোৱা নে ৰিজেক্ট হোৱা নে সেনে সেইকাৰণে এনেকৈ দেখুৱাইছে তো মই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক দেখুৱাই দিলোঁ যদিহে আপোনালোকৰ একচেপ্ট হয় তেতিয়াহ'লে একচেপ্ট বুলি আহিব যদিহে ৰিজেক্ট হয় ৰিজেক্ট বুলি আহিব তো এনেকৈ আপোনালোকৰ ঘৰতে নিজৰ মোবাইলৰ সহায়তে আপোনালোকে আধাৰ কাৰ্ডখন চেক কৰি চাব পাৰিব আপোনাৰ আধাৰ কাৰ্ডখন আপডেট হৈছে নে নাই তো ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাই দিলোঁ যিখিনি পাৰিলোঁ তো ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক আজিলৈ এইখিনি আছিল ধন্যবাদ